হাই হেল্ল' নমস্কাৰ, মই ইউটিউব চেনেল সকলোকে পুনৰবাৰ স্বাগত জনাইছোঁ আৰু বিহু সকলোকে বহুত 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 শুভেচ্ছা থাকিলে। আজি গৈ আছোঁ বুদ্ধ মন্দিৰ, মানে কালিয়নী নদী এখন আছে, কালি নদীৰ কাষতে বুদ্ধ মন্দিৰ এটা আছে আৰু আজি বহাগৰ এক তাৰিখে মানে তাত এটা পূজা হয় য'ত ট্ৰাইবেল মানুহৰ পূজা হয় আৰু গোটেই বুদ্ধ মন্দিৰ বুদ্ধ মূৰ্তিবোৰ পূজা কৰে, পানী ছটিয়াই বা ভেটৰ মানে সিহঁতৰ নিয়ম। চ' সিহঁতৰ চাওঁগৈ, তাত ডাঙৰ ডাঙৰ নিচিনাহে পূজাটো, বহুত দূৰ দূৰৰ মানুহ তালৈ যায় আৰু পানী খেল হয় মানে বহাগৰ 1 তাৰিখে। আজি মানে আজি দিনটো মানে দুদিন পাতে, আজি দিনটো পানী খেল হয়। পানী খেল হয় নে নহয় আপোনালোকক দেখুৱামগৈ, ব'লক। আৰু বহুতে গৈছোঁ, নাই যোৱা যদি নাই যোৱা যাব পাৰিব আকৌ ইটো বছৰলৈ। চ' ব'লক দেখুৱামগৈ আপোনাৰ সকলোকে। মইও সাজ পোছাক পিন্ধি ৰেডি হৈ গ'লোঁ, লগৰকেইটাৰ ওচৰত ধনচিত ৰখি আছে। চ' এতিয়া সোনকালে সোনকালে যাওঁ জেগাটোলৈ। আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো। ব'লক আজি ভিডিঅ'টো সোনকালে সোনকালে আৰম্ভ কৰিলোঁ, যাওঁ তালৈ মানে আপোনালোকক দেখুৱাইছোঁ যিমান পাৰোঁ মানে বুদ্ধ মন্দিৰটো পৰিৱেশটো। ব'লক এতিয়া আমি পালোহি ধনশ্ৰী ওচৰত। এয়া ধনশ্ৰীয়ে মোৰ লগৰকেইটা আহিলে, এইকেইটা আৰু আহিব আছে নেকি? এয়া মোৰ আৰু এটা আছে, ধ্ৰুৱ আছে লগত। আমি গৈছোঁ বুদ্ধ মন্দিৰ ন, বুদ্ধ মন্দিৰ হয় তালৈকে যাওঁ, গৈ আছোঁ এতিয়া। চব ব'লক ক'ত নো যাব চাই দেখো। এতিয়া আমি পাই গ'লোহি কালিয়নী, য'ত বুদ্ধ মন্দিৰ টেম্পল আছে। ইয়াত এতিয়া পাৰ্কিং চলি আছে, পাৰ্কিং ইয়াত সোমাব লাগিব চাগে। চাই লৈছোঁ কি কওঁ, নহ'লে আগত গৈ থওঁগৈ। চ' ফাইনেলি এতিয়া বুদ্ধ মন্দিৰ পাই গ'লোহি, যিটো পূৰা ভিৰ লাগি আছে। এয়া দৃশ্যটো আপোনাক দেখুৱাই দিম বাৰু সকলোকে। পূৰা ভিৰ লাগি আছে একদম, পূৰা পাৰ্কিঙৰ কাৰণে বস্তু পাৰ্কিং পাৰ্কিং ল'বি নেকি হ'বলৈ দেখিছে। এতিয়া বুদ্ধ মন্দিৰ পাই গ'লহি, এতিয়া পৰিৱেশ দেখিছে একদম। আজি যিটো বহাগৰ 1 তাৰিখ দিনটো পানী খেল হয়, পূজা পাতে পূৰা হৈছে আৰু আমিকেইটা পাই গ'লহি বৰ্তমান ক'বলৈ গ'লে। এতিয়া তালৈ যাওঁ নাই, এয়া দেখিছে পূৰা ভিৰ লাগি আছে একদম, মানুহবোৰ খুব হৈছে মানুহ ইয়াত। আৰু আজি বহাগৰ 1 তাৰিখে মানে মানুহ ইয়াত খুব হয় পূজাটোৰ কাৰণে, দুদিন পাতে। চ' সেই তালৈকে যাওঁ, মেইন মন্দিৰটো দেখাই আছোঁ আপোনালোকক, সকলোকে চাই থাকোঁ। এতিয়া আমি ইটো পাৰ যাব লাগিব, ইটো পাৰ গৈ এতিয়া আমি এইডোখৰ পাৰ হ'ব লাগিব। এতিয়া মই জোতা পিন্ধি আছোঁ, কেনেকৈ পাৰ হ'ম ভাবিছোঁ। মানে এতিয়া দলং বনাই আছে, এইটো দলং, আগৰ দলংটো ভাং খাই যাওক, দলংটো এতিয়া বনাই আছে। তাৰপিছত সেইপিনে মানুহ যাব পাৰিব, সেইপিনে গাড়ী চিয়া বাইক যাব নিদিয়ে, বাইক লৈ যাব নাই, গাড়ীবোৰ ডাঙৰ ডাঙৰ গাড়ীবোৰ লৈ যাব দিছে। জোতা খুলিব লাগিব, তাৰপিছতে যাব পাৰিম আৰু। এতিয়া আমি ইয়াত নামিনি যাবলগীয়া হৈছে, বাইকটো আনিব নিদিয়ে, হয়নে, বাইক আনিব নিদিয়ে। কৰিম তলত দেখিছে গৈ আছোঁ তালৈকে। তো আপোনালোকক চাই থাকক, দেখাই আছোঁ আপোনাৰ তাত গৈ বিহু নতুন পেণ্ট আহি ইয়াতে দিতালোহি আৰু। ত' ইয়াৰ পৰিৱেশ চাওক, মানুহ মানে মানে বহুত আহিছে আজি দিনটোৰ কাৰণে।
Kali boleh khusyuk boleh boleh jumpa nih. Sudah sendal boleh digigit tuh ilu. Tak ya? Video lo gue udah kayak semula kok. Tapi polibek tuh, kalau butuh mandi tuh kan kan dunia polibek. Kalau এতিয়া আমি গৈ আছো ভিতৰলে আৰু ইয়া দেখিছে কিমান মানুহ আছে মানে বহুত অজস্র মানুহ মানে কমনৱা আই মেইন গেটটোছলে গৈ আছে এতিয়া ইয়াত সেনটেন্স কৈছে আৰু স্কেনিং কৈছে তাৰ পিছত আমাক ভিতৰলে হোমাব দিছে বুজাই ৰাখক এ আমাৰ সেনটেন্স কৰাৰ পিছতে আমাক ভিতৰলে হোমাব দিছে তো বহুত বহুত মানুহ আছে এতিয়া মেইন গেটটোলে গৈছো টেম্পল দুছলে এ আমি ভিতৰত সোমাই গলোহি এয়া প্ৰথম গেটটোত সোমাওতে সেনিটাইজ দিছে হাতৰ ভাল মানে সুবিধাজনক কৈছে এতিয়া মানুহ দেখিছে ইয়াত ভৰপূৰ একদম চাবলৈ কাৰণে বহুত মানুহ আহিছে ই মানুহ প্ৰত্যেকবাৰে ইবাৰতকৈ বেছি হৈছে আৰু আগৰ বাদকৈ পিছপিনে দেখিছে যে বুদ্ধ মন্দিৰ টেম্পলটো তালৈ যাম তাত গৈ দেখুৱাম আৰু বাহিৰৰ পৰা ধৰক বুদ্ধ মন্দিৰ এটা মূৰ্তি এটা আনিছে ডাঙৰ তালৈ নাপাইছে নেকি ফাৰ্মগৈ আপোনাৰ সকলোকে মানুহ মানে বহুত মানুহ অস মানুহ আৰু এইটো ক'বলৈ গ'লে কালনী পিকনিক প্লেচো হয় কালনী বুলি কয় বুদ্ধ মন্দিৰো হয় আৰু কালনীও হয় পিকনিক প্লেচো কাৰণেও বিখ্যাত মানুহ দেখিছে সকলোৱে জানো ক'তো পানী খেলে চলিছে আৰু আমাৰ গাত পানী নিজিকেলে হয় দেই বিহু নতুন কাপোৰ পিন্ধি আহিছোঁ এয়া দেখিছে যে ইমান মানুহ আহিছে কালিয়নীত আৰু এইটো এইডোখৰ ঠাইডোখৰত কালিয়নী বুলি কয় আৰু বুদ্ধ মন্দিৰ টেম্পল আছে বুলিও জানে বহুতে আৰু ইমান মোৰ ট্ৰাইবেল মানুহ আহিছে মানে ট্ৰাইবেল মানুহ বেছিকৈ আছে ইয়াত বহুত বহুত মানুহ আহিছে এতিয়া আমি ভিতৰলৈ সোমাই যাম এইখন দেখিছে মেইন গেটটো ভিতৰলৈ সোমাই গৈ আছোঁ আমি ভিতৰো দেখিছে মানে বহুত বহুত মানুহ আছে চবে পানী খেলিছে মানে ধৰক মূৰ্তিবোৰত পানী ছিটিয়াইছে মানে সিহঁতৰ নিয়ম পৰিষ্কাৰ কৰিছে আহিছে নহয় এবাৰ ইয়াত দেখিছে ইয়াতে কেনেকৈ পানী ছিটিয়াইছে মূৰ্তিবোৰত এয়া আমি এতিয়া ভিতৰলৈ আহিলোঁ ইয়াৰ পৰিৱেশ দেখিছে ভিতৰৰ পৰিৱেশ একদম কিমান মানুহ আছে ভিতৰত আৰু এইবাৰ পানী খেল খেলি আছে আমাক ইয়াতে মানে বুদ্ধৰ সেইটো পানী উঠালে সিহঁতৰ নিয়ম হয় সিহঁতৰ তেনেকৈ ধুনীয়া লাগিছে পৰিৱেশটো তাকে ভিতৰত গৈ আপোনাক দেখাওঁ সেইপিনে তাৰ ভিতৰত মেইন পূজা কৰে তাত দেখামগৈ আৰু এইপিনে পিনে মূৰ্তিবোৰ আছে বাকী চাৰিওপিনৰ পৰা গোটেই চাৰিওপিনৰ পৰিৱেশটো আপোনাক দেখাম কেনেকুৱা লাগে ক'ব এইটো বিয়া চাওক আহিলে এইটো প্লাগা আছে সিহঁতে আগত আহি পালেহি যাওঁ অকলে ভিতৰলৈ যাওঁ ভিতৰত গৈ দেখুৱাওঁগৈ মেইন মন্দিৰটো এতিয়া আমি ওপৰলৈ যাওঁ ওপৰলৈ গৈ আপোনাৰ মেইন মন্দিৰটো দেখাই দিওঁ মেইন পূজাৰীজন বহি আছে পূজা কৰি আছে এয়া দেখিছে মানুহ বহুত বহি আছে ইয়াত তেতিয়া কালি দেখিছে ভাল লাগিছে কেনেকৈ জলাব পাৰি মম জলাব পাৰি ইয়াত আগত মানুহবোৰ বহি আছে পূজা কৰি আছে মানে পূজাৰীজন সেইজন বহি আছে পূজাৰী কৰি আছে সেয়া সোণৰ নিচিনা লাগিছে বুলি শুনাইছে মানুহ ইমানগাল সব পূজা কৰি আছে পানী মানে গা ধুই আছে মানে মন্দিৰবোৰ সেয়া আৰু ছেম একেই আৰু মানে চাকি তাকি জ্বলাইছে ধূপ চুপ জ্বলাইছে পূজাৰ পৰা নীতি নিয়মবোৰ একেই আমাৰ নিচিনাই এইবোৰ কুঁৱা পাৱাৰটো মানুহবোৰ পানী লৈ লৈ মানে মন্দিৰবোৰ ধুৱাই আছে পৰিষ্কাৰ কৰিছে আৰু এতিয়া মোৰ পিছপিনে দেখিছে আপুনি ডাঙৰ মূৰ্তিটো এয়া দেখিছে বৃহস্পতি মূৰ্তিটো এইটো চবতকৈ ডাঙৰ হয় আৰু এইটো চাগে বাহিৰৰ পৰা আনিছে বুলি মানে শুনিছোঁ তেনেকুৱা আৰু ইয়াত চবে ইয়াত পানী ঢালিছে তেওঁ চাগে খুবেই ধুনীয়া একদম আৰু কোনো মানে ৱৰ্ড নাই ক'বলৈ কিন্তু বহুত ধুনীয়া ঠাই পৰিৱেশ আৰু মানুহবোৰ ভাল লাগিছে সিহঁতৰ পূজাটো চাই এতিয়াতো বিহু যাব বিহু আজি 1 তাৰিখ পিছত নেক্সট টাইম সকলোৱে আহিব পাৰিব
মানে ইটু বছৰ নেক্সট বছৰ দুনে দিন যেলেকে নাই হা আহিব আহিব এয়া দেখিছে যে সকলোৱে আজি দিনত তেন নাচিছে আৰু ট্ৰাইবেল মানুহখিনি হেন মিচিং গানত নাচিছে যেনেকৈ আমি বিহু নাচোঁ সিহঁতৰ তেনেকুৱা ডেন্স আছে চব ভাল লাগিছে সিহঁতৰ ডেন্সবোৰ চাই খুবেই ভাল লাগিছে সিহঁতৰ ডেন্সবোৰ আমাৰ ইনষ্টাগ্ৰামতো ভাল লাগিছে চাই পিনি এয়া দেখিছে যে এইখানে কালি নদীয়ে বহুত ডাঙৰ হয় নদীখন আৰু শিল নদী খুব ধুনীয়া চফা পানী আৰু লগত দেখিছে কেনেকৈ পানী খেলি আছে চবে সকলোৱে খেলি আছে মই খেলিলোহেঁতেন কিন্তু বেলেগ কাপোৰ পিন্ধি আহিলোঁ সেইটো কাৰণে এয়া চাওক সকলোৱে পানী খেল খেলিছে সেইপিনে শিলন দিছত জনাছত আহি গ'লোঁ আমি এতিয়া পানী খেল খেলি আছে পূৰা পুলিচে খেদাইছে এতিয়া পানী খেল আজি নহয় পানী চ' ফাইনেলি এতিয়া আমি শেষ কৰিলোঁ চাই মেলি আজি ব্লগটো ইয়াতে সামৰিছোঁ আৰু কেনেকুৱা পালে সকলোৱে জনাব যিমান পাৰোঁ আপোনাৰ সকলোকে দেখুৱালোঁ গুদমন্দি যিমান চাই ফুৰিবা যিমান পৰিৱেশ আৰু চবে ধুনীয়া পৰিৱেশ আৰু খুব সুন্দৰকৈ পূজা কৰিছে আৰু লগতে শিল নদীৰ পৰা ধৰি তেনেকুৱাবোৰ দেখুৱালোঁ পানী খেলিছেও বহুতে ত' সিহঁতক কেনেকুৱা লাগিলে আজি হে দাদা হে তুমি প্ৰথমে আহিছা কেনেকুৱা লাগিল চব ভালে লাগিলে আহি এতিয়া আমি ইয়াৰ পৰা বিদায় লওঁ চ' ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো চ' পুনৰ আহিম নতুন ভিডিঅ'লৈ ইয়াতে আজি ব্লগটো সামৰিছোঁ।